নমস্কাৰ মই দেৱপ্ৰতিম নিৰ্বাচন জয়ৰ আশাতেই মিথ্যাচাৰৰ ঢোল বজাই ফুৰে বিজেপিৰ চৰকাৰখনে বিজেপিৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰতিনিধি আনকি সামাজিক মাধ্যমত দপদপাই থকা বিজেপিৰ আই টি চিললৈ সকলোৱে ভিত্তিহীন অপপ্ৰচাৰ কৰি থকাটো একো নতুন কথা নহয় সময়ে সময়ে বিভিন্ন অনুষ্ঠানে ফাদিলো কৰি আহিছে বিজেপিৰ প্ৰৱক্তাসকলৰ মিথ্যাচাৰসমূহ আজি ভাৰতৰ এখন অগ্ৰণী বাতৰি কাকত দৈনিক ভাস্কৰৰ ফেকচেকত প্ৰকাশ পাইছে দেশৰ গৃহমন্ত্ৰী তথা বিজেপিৰ অন্যতম মুখ্য নেতা অমিত শ্বাহৰ বৃহৎ মিথ্যাচাৰ আৰু সেই খবৰৰ প্ৰকৃত সত্য দৈনিক ভাস্কৰৰ খবৰত প্ৰকাশ পোৱা অনুসৰি যোৱা একৈছ নৱেম্বৰত গৃহমন্ত্ৰী অমিত শ্বাহে গৈছিল তামিলনাডু ভ্ৰমণত অহা বছৰ তামিলনাডুত হ'ব বিধানসভাৰ নিৰ্বাচন সেই সংক্ৰান্ততেই বিজেপি চৰকাৰৰ কামৰ খাতিয়ান দিবলৈ গৈ অমিত শ্বাহে উল্লেখ কৰিছিল শ্ৰীলংকাত থকা তামিলসকলক গৃহ প্ৰদানৰ বাবে নৰেন্দ্ৰ মোদীয়ে পঞ্চাছ হাজাৰ গৃহ শ্ৰীলংকাত নিৰ্মাণৰ প্ৰজেক্ট আৰম্ভ কৰাৰ কথা অমিত শ্বাহে তেওঁৰ ভাষণত শ্ৰীলংকাত থকা ভাৰতীয় তামিলসকলৰ বাসস্থানৰ বাবে গৃহ নিৰ্মাণৰ সম্পূৰ্ণ খ্যাতি প্ৰদান কৰে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন এন ডি এ চৰকাৰক প্ৰথমেই শুনক কি কৈছিল অমিত শ্বাহে जापना को नहीं भूले वहां तमिल बस्तियों में जाकर अपने भाइयों बहनों को मिले और उनको आवास देने का निर्माण का प्रोजेक्ट का शिलान्यास किया लगभग पचास हजार से ज्यादा तमिल परिवारों को लंका के अंदर आवास मिलने हैं और क्षतिग्रस्त मंदिरों को भी पुनर्निर्माण का काम शुरू होना है किंतु परवर्ती पर्याय दैनिक भास्कर चलो फैक्ट चेकॉर्ड प्रमाणित हो अमित शाह बृहत मिथ्याचार শ্ৰীলংকাৰ ভাৰতীয় দৃতাবাসৰ তথ্যৰ ভিত্তিত দৈনিক ভাস্কৰে ফাদিল কৰিছে অমিত শ্বাহৰ ভাষণৰ মিছা দাবী আৰু বিজেপিক মিছা খ্যাতি প্ৰদান কৰাৰ চেষ্টাক অমিত শ্বাহে কোৱাৰ ধৰণেৰে গৃহহীন তামিল নাগৰিকক গৃহপ্ৰধানৰ শিলান্যাস নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰা নাছিল কৰিছিল প্ৰকৃততে ডঃ মনমোহন সিঙে দুহেজাৰ দহ চনতেই দুহেজাৰ দহ চনতেই সিদ্ধান্ত লোৱা হৈছিল যে এহেজাৰ তিনিশ বাসত্তৰ কোটি টকাৰ ব্যয়েৰে ভাৰত চৰকাৰে নিৰ্মাণ কৰিব পঞ্চাছ হাজাৰ গৃহহীন তামিল নাগৰিকৰ বাবে শ্ৰীলংকাত ঘৰ উল্লেখনীয় যে শ্ৰীলংকাক ঊনৈছশ চৌৰাশী চনৰ পৰা সংঘটিত হোৱা গৃহযুদ্ধত প্ৰায় এক লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছিল এই গৃহযুদ্ধত সৰ্বাধিক ক্ষতি হৈছিল শ্ৰীলংকাত বাস কৰা তামিল লোকসকলৰ এই প্ৰীড়িত তামিলসকলক গৃহ প্ৰদান কৰাৰ উদ্দেশ্যেৰে দুহেজাৰ দহ চনত ভাৰত চৰকাৰে শ্ৰীলংকাত আৰম্ভ কৰিছিল ইণ্ডিয়া হাউচিং প্ৰজেক্ট অন্যহাতে ইণ্ডিয়া হাউচিং প্ৰজেক্টৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰা তথ্য অনুসৰি দুহেজাৰ এঘাৰ চনতে পঞ্চাছ হাজাৰৰ ভিতৰত এহেজাৰ গৃহ নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈ উঠিছিল অন্যহাতে দুহেজাৰ বাৰ চনত পুনৰ ভাৰত আৰু শ্ৰীলংকা চৰকাৰৰ মাজত পঞ্চল্লিছ হাজাৰ গৃহ নিৰ্মাণৰ দ্বিতীয় পৰ্যায়ৰ এক চুক্তি স্বাক্ষৰিত হয় আৰু দুহেজাৰ ওঠৰ চনত এই পঞ্চল্লিছ হাজাৰ গৃহও সম্পূৰ্ণ হৈ উঠে অৰ্থাৎ মনমোহন সিং নেতৃতাধীন ইউ পি এ চৰকাৰখনেই শ্ৰীলংকাত থকা গৃহহীন তামিল নাগৰিকসকলৰ বাবে মুঠ ছিয়াল্লিছ হাজাৰ গৃহ নিৰ্মাণ কৰিছিল ইয়াৰ পিছত অৰ্থাৎ তৃতীয় পৰ্যায়ত নৰেন্দ্ৰ মোদী শাসনাধীন এন ডি এ চৰকাৰে বাকী থকা চাৰি হাজাৰ গৃহ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে যদিও গৃহ প্ৰদান কৰিব নোৱাৰি মোদী চৰকাৰখনে হিতাধিকাৰীসকলক ন দশমিক পাঁচ লাখ টকাকৈ শ্ৰীলংকান মুদ্ৰা প্ৰদান কৰাৰহে ব্যৱস্থা গ্ৰহণ কৰে শেষত দুহেজাৰ সোতৰ চনত নৰেন্দ্ৰ মোদীয়ে শ্ৰীলংকা ভ্ৰমণৰ সময়ত দহ হাজাৰ নতুন গৃহ বনোৱাৰ কথা জনায় যদিও এতিয়ালৈ সম্পূৰ্ণ হৈ উঠা নাই এই গৃহসমূহ অৰ্থাৎ অমিত শ্বাহে ঘোষণা কৰাৰ পঞ্চাছ হাজাৰৰ ভিতৰত ছিয়াল্লিছ হাজাৰ গৃহই নিৰ্মাণ কৰিছিল ইউ পি এ চৰকাৰখনে দৈনিক ভাস্কৰে উক্ত ফেক্ট চেকৰ জৰিয়তে প্ৰমাণ কৰি দেখুৱাইছে যে বিজেপি চৰকাৰে শ্ৰীলংকাত গৃহ নিৰ্মাণৰ শিলান্যাস কৰা বুলি অমিত শ্বাহৰ ঘোষণা ভেলকী বাজিহে মাথোন ইউ পি এ চৰকাৰৰ দিনতেই আৰম্ভ হোৱা আৰু ইউ পি এ চৰকাৰেই প্ৰায় সম্পূৰ্ণ কৰা এই আঁচনিৰ মিছা ক্ৰেডিট লয় এতিয়া বিজেপিয়ে আৰু ইয়াৰ জৰিয়তেই আকৰ্ষিত কৰিব বিচাৰিছে তামিলনাডুৰ সাধাৰণ ভোটাৰসকলক দেশৰ গৃহমন্ত্ৰীৰ এনে ভিত্তিহীন অপপ্ৰচাৰ আৰু সস্তীয়া মানসিকতাক এতিয়া একেমুখে ধিক্কাৰ দিছে দেশৰ সচেতন নাগৰিকসকলে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব